ভাত খালে দেখিছেনে 8টা বজায় নাই। এয়া জলকীয়া পচাইছিলোঁ সব, এয়া পুলি ওলাইছে। আৰু মই আজি আপোনালোকৰ বাৰীত কি কি আছে মই দেখাম এতিয়া, ৰ'ব। এয়া দেখিছেনে অমিতা হয়, অমিতা পুলি। এইবোৰ যে ডিছপ'জেল গ্লাছবোৰ, এতিয়া যিহেতু কিবাকিবি খোৱা হয় পাৰ্টি চাৰ্টি, তেতিয়া গ্লাছবোৰ ৰৈ যায় যে, সেই তেনেকুৱা গিলাচতে পেলাই দিয়াকেইটাতে এয়া। আৰু এইজোপা হৈছে নগা টেঙা গছ, এয়া বডি লাগিছে। আমি এসাঁজ দুসাঁজ খালোৱেই আৰু খাই থকাই হৈছে বাৰু। আৰু এয়া ভাতকেৰেলা লাগিছেনে, এয়া লাগি আছে। সৌফালে আছে ভেন্দি, ভেন্দিও লাগিছে। এয়া ফুল ফুলিছে। চিমেণ্টৰ বস্তা হয়, আৰু ইয়াত নাৰিকল পচোৱা হৈছিলে, এয়া নাৰিকল। আৰু এইটো কুঁহি মেলিছে। আৰু এজোপা হ'ল ৰঙালাও, চাঙত দিয়া হৈছে। আৰু ইয়াক কলিয়াইছে, কেইবাটাও কলিয়াইছে, কিন্তু লগাহে নাই। সেইটো কাৰণে আগকেইটা কাটি কাটি খাই পেলাইছোঁ। আৰু এজোপা হ'ল তিয়ঁহ, তিয়ঁহ ফুলিছে। এজোপা মিৰিকা টেঙা হয়, লগা নাই। এয়া দেখিছেনে ৰবাব টেঙা, ৰবাব টেঙা লাগিছে, কিন্তু বহুতকেইটাই লাগিছে আৰু লাগেও বাৰু ইয়াত। আৰু এইটো খাই ইমানেই ভাল লাগে, এনেকুৱা ৰবাব টেঙা মই খোৱা নাছিলোঁ আগতে। বহুত ভাল লাগে ৰবাব টেঙাকেইটা খাই পিনি। ওচৰৰ মানুহবোৰে চবেই এবাৰ নহয় এবাৰ এটা হ'লেও খাবই এইটো ৰবাব টেঙা। কি কাৰণে ভাল লাগে নাজানো, কিন্তু খাই ভাল লাগে ৰবাব টেঙা। এয়া দেখিছেনে ছাগলী, ছাগলী খেদি আহোঁ। বলকচোন আজি ছাগলী আপোনালোকক ছাগলীও খেদাওঁগৈ আৰু দেখাম কিবা কিবি বলক। এয়া হাঁহকেইটা ওলাই গৈছিলে, গেটখন খোলা হৈ আছিলে, কিবা হাঁহকেইটা ভৰাই থওঁ। এয়া কঠীয়া, আৰু অলপ দিনৰ পাছত কঠীয়া তুলিবলৈ হ'বই। এয়া কঠীয়া হয়, এয়া নাৰিকল লাগিছে, একদম চাপৰ হয় গছজোপা, বেছি ওখ নহয়। এয়া চাওক, বেছি ওখ নহয়, চাপৰ এজোপাতে লাগিছে, কেইবাটাও লাগিছে। এই প্লেণ্টটো মানি প্লেণ্ট হয় নে নাই বাৰু মোক কমেণ্টত জনাবচোন, মই চিনি পোৱা নাই, কিন্তু মই ৰুই থৈছোঁহি। আৰু এটা আছে, ৰ'ব দেই দেখাইছোঁ। আৰু এইটো হয়, আৰু এইটো এটা ৰুইছোঁ মই, হয়নে নহয় নাজানো, এইটো হয় নিচিনা লাগিছে বাৰু। এয়া শিপা ওলালে, এইটো ৰসগোল্লা অনা বটল হৈছিলে দিবা, মই ইয়াতে এইটো প্লেণ্টটো দি থৈছোঁ। এইজোপা হয় নহয় বাৰু মোক জনাবচোন কমেণ্টত, মানি প্লেণ্ট। এইটো কিনি অনা নহয়, আমাৰ যিহেতু নামঘৰটো ওচৰতে কলগছ এজোপাৰ গুৰিতে আছিলে, সেইটো কাৰণে মানে মোৰ সন্দেহ হৈ আছে হয় বা নহয়, কোনেনো ইয়াত কেনেকৈ হ'লহি। এইটো এটা পানীতে দি থৈছোঁ গিলাচত, যিহেতু চিচাৰৰ একো বস্তু আনিবলৈ এতিয়ালৈকে পৰা নাই, সেয়েহে গিলাচতে এনেকৈ ৰুইছোঁ। এইটো এটা এইটো মই চচ বটলতে দি থৈছোঁ, আৰু ইয়াৰ
উশাহ ওলাইছে, এয়া চব উশাহ ওলালে মই এনেকৈয়ে বটলত বা চকল জীয়াবৰ কাৰণে চাইছোঁ। পাছত মই ভালকৈ ৰাখিম, কিন্তু ইয়াৰ পাতখিলা পকি গৈছে, কি কাৰণে হৈছে মই নাজানো। কিন্তু উশাহটো মেলিছে, মেলিব লাগে, এনে বটলত নহ'ব নেকি সেইটো মই নাজানিছোঁ। আজি মই আপোনালোকক এইখিনি দেখালোঁ ৰাতিপুৱাৰ পৰা কিদৰে ব্যস্ত হৈ থাকিলোঁ দিনটো। দিনটো নহয়, এতিয়া 9:30 বাজিছে, ছাগলী খেদিলোঁ, তাৰপিছত বাৰীখনো আপোনালোকক দেখালোঁ, তাৰপিছত হাঁহকেইটা ওলাই গৈছিলে, সেইকেইটা আনিলোঁ, এনেকৈয়ে ইমান দেৰি গ'ল। এতিয়া ভাত পানী খায়ো আজৰি হ'লোঁ, 9:30 বাজিছে যদিও আজৰি, যিহেতু ভাত বনোৱা সোনকালে সোনকালে বনালোঁ, সেইটো কাৰণে সোনকালে খালোঁ। দেউতা খাবলৈ বাকী আছে, দেউতাই যিহেতু চাহৰ লগত চিৰা খাইছিলে, জলপান খোৱাৰ কাৰণে দেউতাই এতিয়া নাখায় ভাত, অলপ সময় পাছত খাব, দেউতালৈ বাৰী থোৱা হৈ আছে। আমি বাকী চবেই খালোঁ, আৰু মই আজি আপোনালোকক যিখিনি দেখালোঁ, আপোনালোকে কেনেকুৱা পালে মোক কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু যিটো মই মানি প্লেন দেখাইছিলোঁ, এইটো মানি প্লেন হয়নে নহয় মোক কমেণ্টত প্লিজ জনাবলৈ নাপাহৰিব। সেয়ে মই আপোনালোকক আজি এইটো অনুৰোধ হিচাপেই ৰাখিছোঁ, যিহেতু মই গছজোপা আমাৰ কৈছোঁৱে ওচৰতে নামঘৰটো আছে, তাতে মানে গছজোপাত কলগছজোপাৰ গুৰিতে বহুতকেইটা বগাই আছিলে পুলি, মই কিন্তু হয়নে নহয় নাজানো, সেয়েহে মই তেনেকৈ মানে আনি পচাই ৰুইছোঁ আৰু কেইবাজোপাও ৰুলোঁ, মাটিতো ৰুইছোঁ আৰু এনেকৈ ভিতৰতো থৈ দিছোঁ। কিন্তু এজোপা মই বেলেগৰ পৰা অনা হয়, ডাঙৰ যিটো পাতখিলা সেইটো হয় নিচিনা লাগিছে, আৰু বাকীকেইটা কিন্তু হয়নে নহয় নাজানো, সেয়েহে মই আপোনালোকক সুধিবলৈ ভিডিঅ'টো বনাই দেখাইলোঁ। প্লিজ আপোনালোকে মোক কমেণ্টত জনাব হয়নে নহয়, আৰু ভিডিঅ'টো কেনেকুৱা পালে মোক কমেণ্টত জনাব, আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব কৰিবলৈ চেনেলটো নাপাহৰিব, আৰু বেল আইকনটো টিপিবলৈ নাপাহৰিব, কাৰণ নতুনকৈ যিবিলাক ভিডিঅ' মই আপলোড কৰিম তেতিয়া আপোনালোকে ভিডিঅ'টো সোনকালে পাব। সেয়েহে আপোনালোকে আজি মই ইমানতে আপোনালোকক এৰিছোঁ, বাই বাই।